স্বাগতম জানাইছো আকৌ এবাৰ আপোনাৰ প্ৰিয় চেনেল টেক আসামত। বন্ধুসকল আজি মই দেখাম এন্ড্ৰইড মোবাইলৰ দ্বাৰা ইউটিউব চেনেল আৰ্ট বা বেনাৰ পিকচাৰ কেনেকৈ বনাব পাৰি। বন্ধুসকল ভিডিঅ'টো লাষ্টলৈকে চাব, ভাল লাগিলে লাইক কৰি দিব। আনহাতে আপুনি যদি এই চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি লওক আৰু তাৰ ওচৰত থকা বেল বাটনটো টিপি দিয়ক, কাৰণ মাজে সময়ে আমি এনেকুৱা ধৰণৰ ভিডিঅ' আনি থাকোঁ। বন্ধুসকল ইউটিউব চেনেলৰ কাৰণে যদি আপুনি বেনাৰ পিকচাৰ বা চেনেল আৰ্ট বনাবলৈ যায় তেতিয়াহ'লে আপোনাৰ লাগিব এটা পিকচাৰ এপ্লিকেশ্যন, যিটো আপুনি প্লে ষ্টৰত পাই যাব। অ'কে, আৰু চেনেল আৰ্টৰ টেমপ্লেটটো আপুনি এইখন ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাব, তাৰ পৰা ডাউনলোড কৰি ল'ব। অ'কে, এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল আপোনাৰ মোবাইলত চেনেল আৰ্ট টেমপ্লেটটো এনেকৈ অপেন কৰি ল'ব। তাৰপিছত আপুনি ইয়াৰ পৰা পিকচাৰটোত ল'ব। নহ'লে পিকচাৰটোৰ দ্বাৰা ডাইৰেক্ট আপুনি এডিট কৰিব পাৰে। অ'কে, পিকচাৰ বন্ধুসকল পিকচাৰটোত টেমপ্লেটটো আনাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচটো দেখা পাব। তাৰপিছত আপুনি যাব লাগিব ড্ৰ নামৰ অপশ্যনটো, ইয়াৰ ড্ৰ। অ'কে, বন্ধুসকল তাৰপিছত আপুনি ওপৰত সেইটো অপশ্যনত ক্লিক কৰি আপুনি এটা এমটি লেয়াৰ ল'ব। অ'কে, এমটি লেয়াৰ লোৱাৰ পিছত আপুনি নিজৰ হিচাপ মতে কালাৰ চিলেক্ট কৰিব। মই ইয়াত গোল্ডেন কালাৰটো চিলেক্ট কৰিলোঁ। তাৰপিছত আপুনি যাব এইটো অপশ্যনত, যোৱাৰ পিছত আপুনি ইয়াৰ পৰা এটা টেবুল ল'ব, এমটি টেবুল। তাৰপিছত এইটো ফিল কৰি ইয়াত এটা টেবুল টানি দিব। অ'কে, একদম গোটেইখিনি দিব। বন্ধুসকল টেবুলটো লোৱাৰ পিছত আপুনি সেইটো অপশ্যনত গৈ আকৌ কি কৰিব, সেইটো ক্লজ কৰি দিব। তাৰপিছত কালাৰ চেঞ্জ কৰি আকৌ এটা টেবুল ল'ব পাৰিব আপুনি। ইয়াত যিহেতু তিনিটা টেবুল ল'ব লাগিব। বন্ধুসকল ইয়াত মই হোৱাইট কালাৰটো পচন্দ কৰিলোঁ, আপুনি আপোনাৰ ইচ্ছামতে পচন্দ কৰিব। অ'কে, হোৱাইট কালাৰটো এইটো এটা টেবুল পুৰা কৰি দিওঁ। বন্ধুসকল এইটো টেবুল সম্পূৰ্ণ হোৱাৰ পিছত সেইটো ক্লজ কৰি দিম। তাৰপিছত আৰু এটা টেবুল ল'ম, ইয়াৰ আগত মই কালাৰ চেঞ্জ কৰিম। আপুনিও নিজৰ হিচাপ মতে চেঞ্জ কৰিব পাৰিব কালাৰ। মই ইয়াত এইটো দিলোঁ, আৰু আটাইতকৈ সৰু টেবুল হ'ব এইটো, কাৰণ এইখিনি হ'ব মেইন চেনেল আৰ্টৰ। কোনোবাই যদি আপোনাৰ চেনেলত সোমায় এইখিনি দেখা পাব, গতিকে চেনেল আৰ্টৰ প্ৰধান বেনাৰ এইখিনিয়েই। ইয়াতে মানুহৰ যিটো এট্ৰাক্টিভ সৃষ্টি হ'ব আপোনাৰ চেনেলৰ ওপৰত। অ'কে, বন্ধুসকল মই জাষ্ট আপোনালোকক দেখুৱাই দিবৰ কাৰণে কোনোমতে বনাই আছোঁ, আপোনালোকে ভালদৰে বনাব। অ'কে, বন্ধুসকল বগা ৰঙৰ টেবুলটো যেন তলপিনে অলপ বেছি আহিছে, গতিকে আমি এইটো কলা ৰঙৰ বেকগ্ৰাউণ্ড কালাৰ লৈ কি কৰিম, এইখিনি কাটি দিম। অ'কে, কাটি দিছোঁ। এতিয়া বন্ধুসকল আপুনি ৰাইট ক্লিক কৰি ইয়াত আহিব, তাৰপিছত যাব ক'ত, টেক্সটত, টেক্সট, আৰু আপুনি টেক্সটত গৈ আপোনাৰ ইচ্ছামতে চেনেলৰ কাৰণে কি কি লিখিব এইটো আপোনাৰ ইচ্ছা। মই ইয়াত লিখিছোঁ টিপছ, ট্ৰিক্স, এডুকেশ্যন, টিউটৰিয়েল এণ্ড মোৰ। অ'কে, তাৰপিছত বন্ধুসকল বাওঁফালত 4টা দাঢ়ি দিয়া আছে, সেইটোত ক্লিক কৰক। আৰু বেনাৰৰ এইখিনি অংশৰ বাওঁফালৰ ছাইডত অলপ ঠাই এৰি বহাই দিয়ক। অ'কে, তাৰপিছত বন্ধুসকল আপোনাৰ ইচ্ছামতে ফন্ট ষ্টাইল আৰু কালাৰ বাছনি কৰক। অ'কে, মই মোৰ ইচ্ছামতে বাছনি কৰি আছোঁ, জাষ্ট আপোনালোকক দেখুৱাই দিয়াৰ কাৰণে। অ'কে, বন্ধুসকল তাৰপিছত আপুনি এড ফটোত গৈ মেমৰি কাৰ্ডৰ পৰা কেইটামান PNG দিয়ক, আৰু যিবিলাক PNG আপোনাৰ চেনেলৰ কণ্টেণ্টৰ ওপৰত নিৰ্ভৰ কৰিব। চেনেলৰ কণ্টেণ্টৰ লগত মিল থকা PNG ফটো আপুনি গুগল চাৰ্চত গৈ চাৰ্চ কৰিলে আহি যাব, আৰু তাৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব। ইমানকেইটা PNG মই ইয়াত নাৰাখোঁ, এইটো মই ডিলিট কৰি দিওঁ, অপ্ৰয়োজনীয়বিলাক ডিলিট কৰি দিলোঁ বন্ধুসকল।
আপুনি ইচ্ছা কৰিলে ৰাখিব পাৰে ওকে এইটো ইয়াত এইটো জুম কৰি ইয়াত এনেকৈ দিব আপুনি যিমান জুম কৰিব পাৰে ধুনীয়াকৈ বহাই দিব মই জাষ্ট আপোনালোকক দেখুৱাই দিবৰ কাৰণে এইটো দি আছো সাবস্ক্রাইব বটনটো ধুনীয়াকৈ দিব ইয়াত হয় তাৰ পিছত আপোনাৰ চেনেলৰ লোগোটো ইয়াত দিব এই সাবস্ক্রাইব বটনৰ ওপৰতে ঠিক হয় ইয়াতে দিব আপোনাৰ হিচাপ মতে আপুনি দিব ওকে তাৰ পিছত বন্ধুসকল ইয়াত কিবা কিবি লিখি দিয়ক মই ইয়াত লিখিম খাটি অসমীয়া চেনেল ওকে জাস্ট ফৰ ফান আপুনি বেলেগ কিবা লিখিব পাৰে তাৰপিছত মই এইটো ইয়াত খালি ঠাইখিনিত মই এইটো ধুনীয়াকৈ বহাই দিম কালাৰ চেঞ্জ কৰি দিব তাৰপিছত আপোনাৰ ইচ্ছামতে ফন্ট ষ্টাইলটো দিব মই ইয়াত এইটো নীলা কালাৰটো দিলোঁ ভাল লাগে মোৰ তাৰপিছত তলতো ৰঙা দিলোঁ ফন্ট ষ্টাইলটো আপুনি ইয়াৰ পৰা বহুত ফন্ট ষ্টাইল আছে বাছনি কৰি ল'ব পাৰে বন্ধুসকল তাৰপিছত ইয়াত মই এইটো চেঞ্জ কৰি দিম ফন্ট ষ্টাইলটো ইয়াৰ পৰা বন্ধুসকল এই লিখনি কেইটা ইয়াত মই ঠিকমতে বহাই দি আছো বন্ধুসকল ইয়াত অলপ ঠাই ৰাখিব কাৰণ ইয়াত আপোনাৰ চেনেল লোগোটো থাকিব এই ঠাইখিনিত আপোনাৰ চেনেল লোগোটো এই ঠাইখিনিত থাকিব আৰু এইটো যদি তলত দিয়ে আপোনাৰ চেনেল লোগো লিখনিখিনি তলত পেলাই দিব দেখা নাযাব তেতিয়া ওকে এতিয়া মোৰ চেনেল আৰ্টটো নাইবা চেনেল বেনাৰটো সম্পূৰ্ণ হৈছে বন্ধুসকল এইটো মই এতিয়া গেলাৰীত সেভ কৰি দিম ওকে